নমস্কার সকলকে মাই নিউজ চ্যানেলে স্বাগত জানাইছো। আর আজি আমি উপস্থিত হয়েছো এই জস খেল পথারত। আর আজি আমার আছে চারিজন ছাত্র ছাত্রী, আর যোন চারিজন ছাত্র ছাত্রীয়ে অসমক রিপ্রেজেন্ট করে কেভিন পিটারসন যেতিয়া আহিছিলে, কেভিন পিটারসন সেভ দি রাইনোস ইন্ডিয়া শীর্ষক ডকুমেন্টারিত কাম করেছে। আর আমি পোনে পোনে ছাত্র ছাত্রীর ফলে যাব খুঁজিম, তোমার নামটো কোয়া আর তুমি এই ডকুমেন্টারিখিন কেনেকুয়া ধরনের অ্যাক্টিং বা কাম করেছা আর এক্সপিরিয়েন্সটা কেনেকুয়া হেনেকুয়া? নমস্কার, মোর নাম প্রতীতি শর্মা আর এই ডকুমেন্টারিখনের একটা ভাগ এটা আছিলোঁ। আর এই ডকুমেন্টারিখনের বাবে মোক আমার স্কুলের শিক্ষক এজনেই আমাক নির্বাচিত করেছিলেন, আমাক চারিটাকে। আর আমি কাজিরঙাত শ্যুটিং হয়েছিল আর খুবই ভাল লাগিছিলে করে পেলায়। কেভিন পিটারসন যেন এজন ব্যক্তিক আমি লগ পাই পেলায় খুবই গৌরবান্বিত অনুভূত করেছো। আর তোমালোকে তাতে শ্যুটিং করা এক্সপিরিয়েন্স আর জানিবলে পাইছো যে তোমালোকে তাতে স্টাডি করা কিছুমান গাঁৱৰ ছাত্র ছাত্রীকেও লগ পাইছা, তেওঁলোকৰ কেনেকুৱা মানে এক্সপিরিয়েন্স বা তেওঁলোকে কেনেকে থাকে বা হে না থাকে, আর কেভিন পিটারসনের কাম করে কেনেকুৱা পাইছা, আর কি রাইনো কনজারভেশনের মেইন তোমালোকৰ যোনটো ডকুমেন্টারি হব এই ডকুমেন্টারির থিমটো কি জানা মানে? আমি প্রথমে গাঁৱৰ ছাত্র ছাত্রী কেজনমানকো লগ পাইছিলোঁ আৰু সিহঁতক লগ পাই খুবেই ভাল লাগিছিলে। সিহঁতৰ শিক্ষাৰ প্ৰশিক্ষণৰ আমাৰ শিক্ষাৰ প্ৰশিক্ষণ খুবেই বেলেগ। সিহঁত প্ৰকৃতিৰ লগত বেছিকৈ জড়িত। সিহঁতে সদায় গড় বা এই জীৱ জন্তুবোৰক দেখিয়ে থাকে আৰু কিন্তু আমি গম পাইছোঁ যে সিহঁতক প্ৰকৃতিৰ মাজেৰে শিক্ষা দিয়া হয়। আৰু গড় চাবলৈও আমি গৈছিলোঁ, তাতে খুবেই ভাল লাগিছে। আৰু আমাৰ কেভিন পিটাৰছনৰ লগতো আমাৰ কথোপকথন হৈছিলে, সেই যোনটো কৰি ভাল লাগিছিলে। হয়, মই আৰু এজন ছাত্ৰী আছে, ছাত্ৰীৰ ওচৰত যাবলৈ চেষ্টা কৰিম। আৰু তোমাৰ নামটো কোৱা আৰু এই ডকুমেণ্টেড কাম কৰি তোমাৰ কেনেকুৱা এক্সপিৰিয়েঞ্চ জনা? হয়, মোৰ নাম অভিনন্দ ৰূপা মহন্ত। মই বিৰাতে ভাল পাইছিলোঁ কৰি কেনে। মোৰ সৰুৰে মন আছিলে এনেকুৱা কিবা কৰা, আৰু যেতিয়া আমাৰ স্কুলৰ টিচাৰজনে ক'লে যে এনেকুৱা এটা আমি চান্স পাম, সেইকাৰণে ভাবিলোঁ যে এইটো কৰা বিৰাতে ভাল হ'ব, কাৰণ বহুত নতুন নতুন কথা শিকিব পাৰিলোঁ। সঁচা ক'লে মই কেতিয়াও কাজিৰঙা যাই পোৱা নাছিলোঁ, তেওঁলোকে মই যাব পালোঁ, ফুৰিলোঁ আৰু ইমান এজন ডাঙৰ মানুহৰ লগত লগ হ'লোঁ, ইমান নতুন নতুন মানুহক লগ পালোঁ, কিমান কথা শিকিলোঁ, খুবেই ভাল লাগিলে। আৰু তাতে যোনখিনি আমি টাইম স্পেণ্ড কৰিছিলোঁ বা আমি তাতে যি যি শিকিছোঁ, আমি সেইটো সদায় শিকিব পাৰোঁ বা সদায় অনুভৱ কৰিব পৰা বস্তু নহয়, সেইকাৰণে বিৰাট ভাল লাগিছিলে তাতে যাই কেনে। হয়, ছেভ দি ৰাইনোজ ইণ্ডিয়া যোনটো ডকুমেণ্টেৰীৰ মেইন থিমটো হ'ল ৰাইনো কনজাৰ্ভেশ্যন বা ৰাইনো সংৰক্ষণ। যিহেতু দেখা পোৱা যায় দুই তিনি বছৰ আগত ৰাইনো বহুত চোৰাং চিকিৰে মাৰিছিলে, কিন্তু এইবছৰ ৰাইনো মৰা বা চোৰাং চিকিৰে সেই কৰা বহুত কমিছে। আৰু তুমি তাৰ বিষয়ে কি ক'বা? আৰু তুমি ভাবানে যে এজ এ ইয়াং জেনেৰেশ্যন চৰকাৰে এনাফ ষ্টেপছ লৈছে যে ৰাইনো কনজাৰ্ভ হৈছে? অঁ, এইটো হয়, মানে সৰুৰে দেখি আহিছিলোঁ কিমান গড়ৰ হত্যা হয়, কিছুমান বছৰ মানে যোৱা বছৰমানৰ পৰা কমিছে, এইটো ভাল কথা। এইটো এইকাৰণে হৈছে কাৰণ মানুহবিলাক সজাগ হৈছে, তেওঁলোকে নতুন নতুনকৈ শিক্ষা দি হৈছে যে আমি গড় কিয় বচাব লাগে। আৰু যোনটো মানুহৰ ভুল ধাৰণা এটা আছে যে গড়ৰ খৰ্গ কাটিলে কিবা মেডিচিন পায় বা বিৰাট ডাঙৰ ট্ৰেজাৰ হয় এটা, এইটো এটা ভুল ভাৱনা, সেইটো মানুহবিলাকৰ ক্লিয়াৰ হৈছে আৰু মানুহবিলাক দিনে দিনে এৱেৰ হৈ যায় আছে। আমি নিউ জেনেৰেশ্যনটোৱে হওক বা এতিয়া গভৰ্ণমেণ্টে হওক বা মানে এতিয়া অকল আমি বুলিয়ে নহয় সকলোৱে ক'ব গ'লে বহুত সজাগতা মানে সিহঁতৰ মাজত আহিছে, সেইকাৰণে তেওঁলোকে ইমান কৰিব পাৰিছে। আৰু মোৰ মতে ছেভ ৰাইনো সেইকাৰণে ছেভ কৰিব লাগে, কাৰণ যেনেকৈ এটা ঠাইৰ এটা নিজৰ আইডেণ্টিটি থাকে, আমাৰ অসমৰে হওক বা ইণ্ডিয়াৰ হওক, সেইটো ৱৰ্ণহন ৰাইনো হয়, আৰু সেয়া যদি নোহোৱা হয় আমাৰ আইডেণ্টিটিয়ে নোহোৱা হ'ব। এজন মানুহৰ বা এটা জাগত আইডেণ্টিটি নাথাকে, সেই মানুহটো কেনেকৈ চিনি পাব কোনোবাই? সেইকাৰণে আমি যিমান পাৰোঁ আমি নিজৰ বেষ্ট দিব লাগে, মানুহক যোনে নাজানে তেওঁলোকক শিকাব লাগে, কাৰণ তেওঁলোকে শিকিব, সেইকাৰণে আৰু আমি কনজাৰ্ভ কৰিব লাগে ইমান ডাঙৰ। তোমালোকৰ যোনখন ডকুমেণ্টেৰী তোমালোকে শ্বুট কৰিছা, এইখন কোনদিনা ৰিলিজ হ'ব আৰু ক'ত ৰিলিজ হ'ব আমাৰ দৰ্শক জনাবানি? হয়, আমাৰ ডকুমেণ্টেৰীখন পৰহি ৰিলিজ হ'ব, 22 ছেপ্টেম্বৰ ৱৰ্ল্ড ৰাইনো ডেৰ দিনা নেশ্যনেল জিঅ'গ্ৰাফিক ইণ্ডিয়া 1 PM-ত, আৰু আমি এইটো হটষ্টাৰতো চাব পাৰিম, মোবাইলত চাব মন গ'লে। আৰু তুমি কেভিন পিটাৰছনৰ লগতো কাম কৰি তাতে কৰিব লগ পাইছা, কেভিন পিটাৰছনৰ ব্যক্তিত্ব কেনেকুৱা বা মানুহজন কেনেকুৱা, তুমি তাতে কাম কৰি কেনেকুৱা এক্সপিৰিয়েঞ্চ পাইছা কেভিন পিটাৰছনৰ? মই ক'ব গ'লে তেওঁ ৰিলত যেনেকুৱা তেওঁ ৰিয়েলতো তেনেকুৱা। তেওঁ খুবেই পলাইট মানুহজন আৰু ইমান ধুনীয়াকৈ আমাৰ লগত মিলি গৈছিলে, আমাক ইমান ধুনীয়াকৈ মানে নিজৰ বাচ্চাৰ দৰে আমাক মৰম কৰিছিলে, আমাক ইমান ধুনীয়াকৈ কথা শিকাইছিলে, আৰু মানে তেওঁ খুবেই মৰম কৰিছিলে, খুবেই ভাল মানুহ আছিল তেওঁ। আৰু মানে আশা কৰোঁ যাতে আৰু ভৱিষ্যতেও তেওঁ লগ পাওঁ আমি।
হয় আৰু এজন ছাত্র আছে যোনে সেভ ডি রাইনোস ইন্ডিয়া এই ডকুমেন্টারি কাম কৰিছিলে হয় তোমাৰ নামটো কোৱা আৰু তুমি কোন স্কুলত পঢ়া আৰু কেনেকুৱা এক্সপিৰিয়েন্স হ'ল তোমাৰ ডকুমেন্টারিত কাম কৰি মোৰ নাম হ'ল প্ৰীতমজিৎ সিনহা আৰু মই মহৰ্ষি বিদ্যা মন্দিৰ শিল্পগুৰিত পঢ়োঁ মোৰ অনুভৱটোতো ভালেই আছিল মই পিটাৰছন ছাৰৰ লগত বহুতো কথা পাতিলোঁ ডিছকাছ কৰিলোঁ যে আমি কেনেকুৱা আমাৰ মানে সেই যে কনজাৰ্ভ কৰিব লাগে ৰাইনোছ কনজাৰ্ভ কৰিব লাগে জন্তু কেনেকৈ কনজাৰ্ভ কৰিব লাগে ৰাইনো বুলি নহয় সকলো জন্তুকে আমি কনজাৰ্ভ কৰি থ'ব লাগে প্ৰকৃতিকো কনজাৰ্ভ কৰি থ'ব লাগে আৰু আটাইতকৈ ভাল লাগিল যে আমি যেতিয়া সেই কাজিৰঙাত গ'লোঁ তাৰে লোকেল মানুহবিলাকে আমাক বহুতো বস্তু শিকালে বহুত জ্ঞান দিলে সেই জ্ঞানটো যে আমাৰ লগত শ্বেয়াৰ কৰিলে আমাৰ অতি আনন্দ লাগিল আৰু আৰু এটা বস্তু আমি গম পালোঁ যে আমি ৰাইনো কনজাৰ্ভ কৰাৰ বাবে মানুহৰ মাজত অৱেৰনেছটো আনিব লাগে যে আমি ৰাইনো কনজাৰ্ভ কৰিব লাগে ৰাইনো কনজাৰ্ভ কৰাৰ কাৰণে আমাৰ কিয় দৰকাৰ কিয় আমি ৰাইনো কনজাৰ্ভ কৰিব লাগে আৰু অৱেৰনেছটো আমি ময়ো ডাঙৰ হৈ পেলাই ভাবিছোঁ যে মানুহৰ মাজত মই ছেভ ৰাইনোজ দ্য প্ৰাইড অফ আছাম বুলি সকলো মানুহৰ মাজত মই এটা মানে এটা অৱেৰনেছ আনিব খুজিছোঁ এতিয়া বায়ে যেনেকৈ ক'লে যে আমাৰ যদি অসমত যদি ৰাইনোই নাথাকে তে আমি কি মুখেৰে ক'ম যে ৰাইনো ইজ দ্য প্ৰাইড অফ আছাম সেয়েহে আমি ৰাইনক বচাব লাগে কনজাৰ্ভ কৰিব লাগে সেয়া থিম হ'ল আমাৰ ছেভ দ্য ছেভ দিছ ৰাইনো ইণ্ডিয়া এই ডকুমেণ্টাৰী তোমালোকে কাজিৰঙাত গৈছিলা কাজিৰঙাত জীপ ছাফাৰী কৰিবলৈ আমি গম পাইছোঁ জীপ ছাফাৰী কেভিন পিটাৰছনৰ লগত একেলগে জীপ ছাফাৰী কৰিছিলা তোমালোকে বেলেগ বেলেগ কৰিছা আৰু তেওঁৰ লগত গৈ কেনে কেনেকুৱা মানে এক্সপিৰিয়েঞ্চ তেওঁলোকৰ কেভিন পিটাৰছনে বহুত পোষ্ট দিয়ে ৰাইনো ছেভ কৰাৰ ওপৰত যে কেতিয়াবা যদি ৰাইনো এটা হত্যা কৰাও হয় তেওঁ ইনষ্টাগ্ৰামে হওক টুইটাৰত পোষ্ট দিয়ে তো তেওঁ কিমান ছিৰিয়াছ ৰাইনো কনজাৰ্ভেশ্যনৰ ওপৰত আপুনি তেওঁ লগ পাই কেনেতো বহুত ফ্ৰেণ্ডলি হয় মানুহজন আমি নাৰ্ভাছো নহ'লোঁ তেওঁৰ লগত কথা পাতোঁতে বহুত ভাল মানুহ হয় আৰু আমি সিহঁতৰ লগত মানে পিটাৰছন ছাৰৰ লগত একেলগে জীপ ছাফাৰী কৰিছোঁ বেলেগ বেলেগকৈ কৰা নাই কাৰণ ছাৰৰ লগতে আমাৰ বেছি মানে ভালকৈ ফ্ৰেণ্ডশ্বিপ হৈছিলে এইটো কাৰণে আমি একেলগে জীপ ছাফাৰী কৰিছোঁ আৰু তেওঁ যে ইনষ্টাগ্ৰামত এৰে যে আপুনি ক'লে যে ফেচবুক ইনষ্টাগ্ৰাম এইবোৰত এৰি থাকে যে ৰাইনোজ সিহঁতে তেওঁ ৰাইনোজৰ বাবে বহুত ছিৰিয়াছে হয় ক'ব গ'লে কাৰণ ৰাইনোই হয় যে যোনে ৰাইনোৰ পপুলেশ্যনটো ডিক্ৰিজ হৈ আহি আছে লাষ্ট 19th চেঞ্চুৰীত 200 ৰাইনোজ মৰা হৈছিলে চোৰাং চিকাৰীৰ পৰা এই সেই নলেজটো চাগে চাই পেলাই পিটাৰছন ছাৰে এই ৰাইনো কনজাৰ্ভেশ্যনৰ ওপৰত কাম কৰি আছে সেইটোৱে সিহঁতৰ মানে তেওঁৰ ছিৰিয়াছনেছ সেয়ে মানে সিহঁতে তেওঁ পোষ্ট কৰি আছে ফেচবুকত পোষ্ট কৰি আছে ইনষ্টাগ্ৰামত পোষ্ট কৰি আছে সেই ভাল ভাল কৰি আছে আৰু এজন ছাত্ৰ আছে মোৰ লগত তেওঁলোকে জানিব খুজিম তোমাৰ প্ৰথমতে তোমাৰ নামটো কোৱা আৰু তুমি কোন স্কুলত পঢ়া আৰু কেনেকুৱা এক্সপিৰিয়েঞ্চ হ'ল তুমি তাতে ডকুমেণ্টাৰীখনত তুমি কাম কৰা হয় মোৰ নাম ছাবিক হাছান আহমেদ মই মহৰ্ষি বিদ্যা মন্দিৰ দশম শ্ৰেণীৰ ছাত্ৰ ক'ব গ'লে ডকুমেণ্টাৰীখন বহুত ভাল আছিলে আমি বহুত কথা শিকিলোঁ বিশেষকৈ এইটো সময়ত এই ডকুমেণ্টাৰীখন অতি বেছি প্ৰয়োজনীয় কাৰণ বৰ্তমান সময়ত আমি দেখা পাইছিলোঁ যে কিছু সময় আগতে এইবাৰ যোৱা বছৰৰ পৰা অলপমান মই কমিছে বুলি ক'ম কাৰণ যেতিয়া আমি সেই ডকুমেণ্টাৰীখন কৰিছিলোঁ তেতিয়া আমি গম পালোঁ যে অসম চৰকাৰে হওক বা ভাৰত চৰকাৰে হওক এনে বহুত ধৰণৰ ষ্টেপ লৈছিলে বা বহুত ধৰণৰ আলোচনী এনেকুৱা বহুত কৰিছিলে সংৰক্ষণ কৰিবৰ কাৰণে আৰু কৰি আহিছেও আৰু কৰি আছেও সেইবাবে যোৱা বছৰৰ এই বছৰ বা যোৱা বছৰ গোটেই এটাও ৰাইনো মৰা নাই এনেকুৱা আৰু বহুত আমি কথা গম পালোঁ তাৰপিছত আমি যেতিয়া এখন তাহাঁতৰ লোকেল স্কুল এখনত গৈছিলোঁ ডিফলু পথাৰ বুলি নাম আছিলে ডিফলু পথাৰ হাইস্কুল বুলি নাম যোনখন সেইখন স্কুলৰ নাম আছিলে তাৰ এজন নৱম শ্ৰেণীৰ ছাত্ৰ আৰু ছাত্ৰীৰ লগত আমি কথা পাতিছিলোঁ যে তেখেতসকলে যিহেতু তাহাঁতি স্থানীয় লোক হিচাপে তাহাঁতি কেনেকৈ মানে গড়ক সংৰক্ষণ কৰিবলৈ সহায় কৰে সেই কথাখিনি কৈছিলে আৰু এজন ব্যক্তি আছে তেওঁৰ নাম হ'ল উত্তম শইকীয়া উত্তম শইকীয়া ডাঙৰেও আমাক বহুত কথা শিকালে কৈছিলোঁ যে কেনেকৈ আমি আমাৰ ফালৰ পৰা সংৰক্ষণ কৰিবলৈ কি কৰিব লাগে তেনেকৈ এইটো কথা আৰু বহুত গম পালোঁ কি কি হ'ল কেভিন পিটাৰছনক লগ পাইছা তোমালোকে কেভিন পিটাৰছন এজন দক্ষ ক্ৰিকেট প্লেয়াৰ তোমালোকে ক্ৰিকেট ফ'ল' কৰা তেওঁ ক্ৰিকেটৰ যি এগ্ৰেছিভ নেচাৰ তেওঁ তাত যোনটো
নিজৰ নেচাৰটো বহুত বেলেগ হয় আৰু তেওঁ ৰাইনো কনজাৰ্ভেশ্যনত বহুত ধ্যান দিয়ে। তো তুমি ভাবানে যে অকল কেভিন পিটাৰছনে নহয়, ভাৰতৰে বহুত ক্ৰিকেটাৰ ৰোহিত শৰ্মাও ৰাইনো কনজাৰ্ভেশ্যনৰ ওপৰত বহুত পোষ্ট দিয়ে বা টুইটাৰত বা তেওঁ লিখে, কিন্তু বেলেগ ধৰি লওক মানে টপ ক্লাছ প্লেয়াৰ বা যোনটো মাৰ্কি ইণ্ডিয়ান প্লেয়াৰ ক্ৰিকেটাৰবিলাকেও ৰাইনো কনজাৰ্ভেশ্যনৰ ওপৰত কেভিন পিটাৰছনৰ নিচিনা ধ্যান দিবলৈ যায়, তেতিয়াহে তুমি ভাবা নেকি যে আৰু ইণ্টাৰেষ্ট জনিব ৰাইনো কনজাৰ্ভেশ্যনৰ ওপৰত মানুহৰ? এটা কথা ক'ব লাগিব, যিহেতু কেভিন পিটাৰছন জন্ম হৈছিলে চাউথ আফ্ৰিকাত, চাউথ আফ্ৰিকা আমি সকলোৱে জানো চাউথ আফ্ৰিকাত এক যোনটো 109ত বিখ্যাত আৰু আমাৰ অসমত গৌৰৰ কাৰণে বিখ্যাত। তো তাত কি হৈছে, যিহেতু তেওঁ মানে সেই যোনটো পৰিৱেশত ডাঙৰ দীঘল হ'ল, সেইবাবে মই ভাবোঁ যে তেওঁ ৰাইনৰ মানে গৌৰৱৰ প্ৰতি আৰু বেছি আকৰ্ষিত হ'ল আৰু সেই আকৰ্ষিত হোৱাৰ কাৰণে এতিয়া আৰু বেছি মানে তেওঁৰ গড় বচাবলৈ আগ্ৰহ বেছি। আৰু সেই আগ্ৰহটো আনিবলৈ কাৰণে আমাৰ যিসকল ভাৰতীয় ক্ৰিকেট দলত আছে, যিসকল ক্ৰিকেটাৰ আছে, আপুনি এতিয়া ৰোহিত শৰ্মাৰ কথা ক'লে, ৰোহিত শৰ্মা ডাঙৰীয়াও বহুত কাম কৰি আহিছে গড় সংৰক্ষণৰ কাৰণে, কিন্তু যিমান কাম আমাৰ কেভিন পিটাৰছনে কৰিছে সিমান সম্ভৱ মই কৰা নাই, মই যিমান জানো। কাৰণ কেভিন পিটাৰছনে এটা নতুন এটা তেওঁৰ অৰ্গেনাইজেশ্যনো আছে, এটা ফাউণ্ডেশ্যনো আছে, যোনটো চৰাই বুলি কয়, ছেফ আৱাৰ ৰাইনো ইণ্ডিয়া আফ্ৰিকা এণ্ড ইণ্ডিয়া, সেইটো আণ্ডাৰত তেওঁ বহুত কাম কৰি গৈছে আৰু কৰি আহিছেও, এতিয়া কৰি আছেও। তো সেইটোৰ পৰা গম পাই যে তেওঁ কিমান মানে ছিৰিয়াছনেছ আছে এই কামটোৰ বিষয়ে। আৰু তোমালোকে কিমান দিনলৈকে শ্বুট কৰিছিলা এজন ডকুমেণ্ট্ৰিখন, আৰু কি কি বিষয় ৰাইনৰ কনজাৰ্ভেশ্যনৰ ওপৰত বা ৰাইনৰ কাটচিনে হওক বা ৰাইনৰ মানে তোমালোকে কাজিৰঙাৰ বাহিৰত আৰু ক'ৰবাত ওচৰৰ জেগাত গৈছিলা নেকি শ্বুট কৰিবৰ কাৰণে? হয়, আমি এসপ্তাহ ওচৰা ওচৰি শ্বুটিং কৰিছিলে পূৰা। তাৰ এই গোটেই ডকুমেণ্ট্ৰিখনত দেখুৱাইছে যে কেনেকৈ মানে বৰ্তমান সময়ত, যিহেতু এতিয়া আৰ্বানাইজেশ্যন হ'ল, ৱেষ্টাৰ্ণাইজেশ্যন হ'ল, সেই সময়ত বহুতো বেলেগ বেলেগ নতুন নতুন বস্তু আহিছে, নতুন নতুন কথা ভাবিব লাগিব। আমি চাইণ্টিফিক ৱেত কেনেকৈ বা বৈজ্ঞানিক ব্যৱস্থা লৈ পেলাই কেনেকৈ গড় সংৰক্ষণ কৰিব পাৰিম, তাৰ বাবেও চিস্কো বুলি এটা বহুত ডাঙৰ অৰ্গেনাইজেশ্যন আছে, তাহাঁতৰ লগত কেনেকৈ এইবোৰ সংৰক্ষণ কৰিব পাৰিব সেইটোৰ ওপৰতো চিন্তা চৰ্চা কৰি পেলাই এইখন ডকুমেণ্ট্ৰিত দেখুওৱা হৈছে। আৰু সিহঁতিও এনেকৈ বহুত বেলেগ বেলেগ ধৰণৰ ছফ্টৱেৰে হওক বা বেলেগ বেলেগ বস্তুৱে হওক সেনেকৈ ৰিচাৰ্চ কৰি আছে, সেইটো বস্তু ইয়াত দেখুওৱা হৈছে। আৰু তাৰ উপৰিও আমি কিছুমান এনেকুৱা জেগাত যাব পাইছিলোঁ যোনে আমাৰ জেনেৰেল মানুহে যাব নোৱাৰে, তাত এনেকুৱা বহুত ভিতৰত লৈ যোৱা হৈছিলে য'ত এনেই যাব নোৱাৰে, তাত বহুত ডাঙৰ পাৰ্মিশ্যন লাগিব, পাৰ্মিশ্যন লোৱাৰ পিছতহে আমাক যাব দিয়া হৈছিল। তাৰপিছত আমাক আৰু এটা জেগাত লৈ যোৱা হৈছিল, সেইটো হ'ল চেণ্টাৰ ফৰ ৱাইল্ড লাইফ ৰিহেবিলেশ্যন এণ্ড কনজাৰ্ভেশ্যন চেণ্টাৰ। তাত যেতিয়া বানপানীৰ সময়ত যিবোৰ গড়ৰ মানে মাক দেউতাক হেৰাই যায়, সেইটো সময়ত তাহাঁতক একেলগে তাত ৰখা হৈছিল আৰু তাহাঁত সুস্থ কৰিবৰ কাৰণেও তাক তাহাঁতক কেনেকৈ মানে সুস্থ কৰিব পাৰি সেইবোৰ চৰ্চা তাত চলিছিল। তাত আমাক বহুত বেলেগ বেলেগ কথা কোৱা কৈছিলে বা কেনেকৈ গড়ক সংৰক্ষণ কৰিব পাৰে সেইবোৰ কথাও কোৱা হৈছিলে, সেইবোৰ বস্তু আৰু তাত লৈ গৈছিলে। হয়, এই যে কণ কণ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ ৰাইনো কনজাৰ্ভেশ্যনৰ ওপৰত যি তেওঁলোকৰ নিচা, সেইটো যথেষ্ট ইনস্পিৰেশ্যনেল। আৰু মই আৰু কিছু কথা সুধিব খুজিম, যেতিয়া দেখা পাইছিলোঁ যেতিয়া কেভিন পিটাৰছন আহিছিলে তেওঁ বিভিন্ন অসমীয়া কুইজিনছ তেওঁলোকে ট্ৰাই কৰিছিলে, তোমালোকেও কেভিন পিটাৰছনৰ লগত একেলগে কুইজিনছ ট্ৰাই কৰিছিলানে বা কি কি তোমালোকে মানে ফুৰিছিলা বা কেভিন পিটাৰছনৰ লগত? হয়, তেওঁক দিছে তেওঁক মানে আসামৰ যিমান আছিলে অথেণ্টিক বা এথনিক যিমান সেয়া আছে আমাৰ ডিছেছ আছিলে চব খুৱাইছিলে তেওঁক, বা ৰাভা সেয়াই হওক, মিচিং হওক, অসমীয়া পিঠালাৰুৱে হওক, চব খুৱাইছিলে। আমি তেওঁৰ লগত ইমানমতে খাব পোৱা নাছিলোঁ, কিন্তু আমি যেতিয়া শ্বুটিং কৰি আছিলোঁ লাঞ্চ টাইমত আমি এখন ৰিজৰ্টত গৈছিলোঁ য'ত আমি তিল মাংস খাইছিলোঁ একেলগে, সেইটো ভাল লাগিছিল। আৰু কি ক'ম মই এতিয়া তেওঁলোকত সেনেকুৱা মানে অকল সেইটো বুলিয়ে নহয়, তেওঁ আমাক কিছুমান এনেকুৱাও জ্ঞান দিছিলে, তেওঁ কৈছিলে যে আফ্ৰিকাত কেনেকৈ কৰা হয় সেইবিলাক, বা তেওঁ লণ্ডন, তেওঁতো আফ্ৰিকাত নাথাকে, তেওঁ লণ্ডনত থাকে, তেওঁ লণ্ডনত থাকি কেনে কেনেকৈ ষ্টেপছবিলাক লৈছে, তেওঁ কেনেকৈ হেল্প কৰি আছে আমাক, বা ৱৰ্ল্ডৰ যিমান ৰাইন, তেওঁ অকল ৰাইনোজ বুলিয়ে নহয়, তেওঁ আগে পিছে বহুতকেইখন ডকুমেণ্ট্ৰি কৰিছে মই চাইছোঁ, তাতেও তেওঁ মানে খুব ভালকৈ মেছেজটো ডেপিক্ট কৰায় কেনেকৈ ৰাইনো বচাব লাগে। অকল তেওঁ বুলিয়ে নহয়, যোনটো মানে ষ্টুডিঅ' আমাৰ কাম কৰিছিলে দিছ ফিল্ম ষ্টুডিঅ', তাতে মানে আমাৰ ডাইৰেক্টৰজনী এনা ট্ৰিকেট লৰিয়াৰ, তেওঁ খুবেই ছাপৰ্টিং লেডি হয়, বা ছেৰা হেডছনে হওক,
মানে ইভেন মানসৰ খুবেই সাপোর্টিং আছিল, গোটেই ক্রিউটোৱে হওক বা কেবিন স্যারে হওক, আমার পেৰেণ্টছবোৰ বা আমার টিচাৰ্ছবোৰ সকলোকে ইমান সাপোর্ট কৰিছে, আমি খুবেই ভাল কৰিছোঁ। কাৰণ তেওঁলোকৰ যদি সাপোর্ট নহলে হয় আমি হয়তো কাজিৰঙা যাব নোৱাৰিলোঁ। যেনেকৈ সবিকে ক'লে যে আমি এনেকুৱা জেগাত গৈছোঁ য'ত মানুহ যে এলাউড নহয়, সেইটো খুবেই মানে কনজাৰ্ভেটিভ এৰিয়া হয়। আমি সেনেকৈ আমাৰ কাৰণে পাৰ্মিশ্যন লৈছে স্পেচিয়েলি, আৰু আমি ভিতৰলৈ গৈছোঁ, আৰু আমি অকল গড় বুলিয়ে নহয়, আমি খুবেই মানে আমি সোৱণডিৰ দেখিছিলোঁ, তাৰপিছত হাৰ্গিলা দেখিছিলোঁ নেকি, আৰু ইভেন আমি ৰাইনো ইমান ওচৰৰ পৰাও দেখিছিলোঁ, আমাৰ ওচৰলৈ আহিছিলোঁ। আৰু আমি এটা কথা গম পালোঁ যে ৰাইনোবিলাকক মাৰাৰ মেইন কথা হ'ল তেওঁলোকৰ ভিজনটো বিৰাট পুৱৰ হয়, তেওঁলোকে শুঙিকে নাহাৰ, যদি আপুনি তেওঁৰ চকুতে হাত দি দিয়ে তেওঁক আটেক কৰিলেও তেওঁক মানে গড়টো গমেই নাপাব, সেনেকৈ মাৰা হয়। আৰু আমি যদি আৰু মই চাইছোঁ যে তেওঁৰ যোনখন আফ্ৰিকাৰ ডকুমেণ্টেশ্যন আছে ৰাইনৰ, তাতে মই চাইছোঁ যে তেওঁ গড়ৰ খৰ্গটো কাটি দিয়ে যাতে মানে গড়টো ছেভ হয়। কাৰণ ৰাইনটো ক'ব গড়টো এইটো খৰ্গটো অকল চুলিহে হয়, এনেই গড়টোৰ খৰ্গটোও কটা যায়, গড়টোৰো মৃত্যু হয়, আৰু দিনে দিনে আমাৰ ৰিচোৰ্চেছবিলাকো কমি আহিছে। সেইকাৰণে মই ভাবিছোঁ যে এই ডকুমেণ্টেৰীখন এটা বিৰাট ডাঙৰ ষ্টেপ হ'ব, আৰু মই খুবেই সুখী যে মই ইয়াতে কাম কৰিব পাৰিছোঁ, মই নিজৰ পৰা কিবা এটা হ'লেও এটা ষ্টেপ দিব পাৰিছোঁ যোনটোৰ কাৰণে গড়ে হওক বা বেলেগ এনিমেলছে হওক কনজাৰ্ভ হ'ব। আৰু মই খুব মানে খুবেই হেপী মানস ছাৰ, আমাৰ স্কুলৰ টিচাৰ বা কেভিন পিটাৰছনৰ লগত বা ডিছপ্লিন ষ্টুডিঅ' এনাহঁতৰ লগত, মই খুবেই সুখী যে আমি চান্সটো পালোঁ, কৰিব পালোঁ, আমি বিৰাট ভাল এক্সপিৰিয়েঞ্চ। ডকুমেণ্টাৰী ডাইৰেক্টৰ বা প্ৰডিউচাৰ কোন আছিল? অঁ হয়, আমাৰ ডকুমেণ্টাৰীখনৰ মানে প্ৰডিউচ হৈছে ডিছপ্লিন ষ্টুডিঅ'ৰ পৰা, তাৰ ডাইৰেক্টৰ আছিলে এনা ট্ৰিকেট লৰিয়াৰ, তাৰপিছত ছেৰা হেডছন, দেন আমাৰ চিনেমেটোগ্ৰাফাৰ আছিলে নায়াৰ ছাৰ, দেন থমাস লাবাংকা ছাৰ, দেন আৰু কোন আছিলে, আমাৰ ছাউণ্ড সতীশ ছাৰে দিছিলে, অমিত মাইকেল লৰেঞ্চ আছিলে, মাইকেল লৰেঞ্চ ছাৰ আছিলে, নিক ছাৰ আছিলে, তাৰপিছত আৰু আছিলে, আৰু আমাৰ সেয়া অমিত ছাৰ বুলি আছিলে, তেওঁ এনেকুৱা তেওঁ ইনচাইড আছে, তেওঁ অমিত বেক বেক ফিল্মছ বুলি, তেওঁ এনেকৈ আমাৰ মানে খুবেই ছাপৰ্টিভ ক্ৰু আছিলে। আমাক অকল ডকুমেণ্টেৰী বুলি আমাক কৈছিলে যে তোমালোকে নাভাবিবাই যে এইটো তোমালোকে শ্বুটিং কৰি আছা, তোমালোকে মনৰ পৰা যি আহে তোমালোকে সেয়াই ক'বা, আৰু আমি সেনেকেই ক'লোঁ। সেইকাৰণে মেবি সেইকাৰণে ইমান ভাল হৈছে ডকুমেণ্টেৰীখন, মই আশা কৰিছোঁ চবে চাব। হয়, আৰু আমাৰ লগত আছে যোনখন ডকুমেণ্টেৰী চেফ ডি ৰাইনছ লাইন প্ৰডিউচাৰ, আৰু যোনখনে এই চাৰিজন ছাত্ৰ ছাত্ৰীক ছিলেক্ট কৰিছিলে মানস দাস ডাঙৰীয়া। আৰু মানস দাস ডাঙৰীয়া, আপোনাৰ পৰা জানিব খুজিম যে এই যে কণ কণ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকক আপোনাৰ ছিলেকশ্যন প্ৰচেছ কেনেকুৱা হৈছিলে, বা অকল মহাৰ্ষি বিদ্যা মন্দিৰ বুলি নহয় অসমৰ বিভিন্ন স্কুলকো আপোনালোকে ধৰি লৈছিলে নেকি? নহয়, একচুৱেলি কি হয় তাৰমানে মোৰ কামটো মেইনলি মইতো লাইন প্ৰডিউচিং কৰোঁ। এতিয়া মোক মানে মেইনলি ডিছফিল্মৰ পৰা যোনটো মেইন প্ৰজেক্টটো পাইছিলে সেইটো আপোনাৰ বম্বেৰ বেকপেক ফিল্মছ বুলি কয়, অমিত সি পাইছিলে। চ' আৰু নৰ্থ ইষ্টত গোটেইখিনি যিহেতু মই লাইন প্ৰডিউচিং কৰোঁ, চ' সি মোক কণ্টেক্ট কৰিলে। চ' মোক কণ্টেক্ট কৰি ক'লে যে এনেকুৱা ডাঙৰ মানে চেলিব্ৰিটি মানুহ, তেতিয়ালৈকে মই গমেই পোৱা নাই যে কোন আহিব কি আহিব, মোক জাষ্ট লাষ্ট মানে ব্ৰিফ কৰিলে যে তই ফ্ৰী আছোনে নাই। মই কৈছোঁ মই ফ্ৰী আছোঁ, এইকেইদিন কি আছে কি নাই। তাৰপিছত সি মোক ডিটেইলছখিনি দিলে যে এনেকুৱা এনেকুৱা হ'ব, কেভিন পিটাৰছন আহিব, তাৰ এটা শ্ব' আছে ছেফ দ্য ৰাইনো বুলি, যোনটো অলৰেডি ফাৰ্ষ্ট এপিছড এটা গৈছে, সেইটো আফ্ৰিকাৰ ৰাইনজৰ ওপৰত গৈছে, টু হৰ্ণ ৰাইনজৰ ওপৰত। চ' ছেকেণ্ড এপিছডটো আমাৰ কাজিৰঙা ওৱান হৰ্ণ ৰাইনৰ ওপৰত কৰিব খুজিছে। চ' তেতিয়া সি মোক মানে তেতিয়া তাৰপিছত তেনেকৈ আগবাঢ়িলে, আগবাঢ়াৰ পিছত তাৰে ডিছফিল্ম ষ্টুডিঅ' যোনটো মেইন প্ৰডাকশ্যন হাউচ, চ' ডিছফিল্ম ষ্টুডিঅ'ৰ পৰা এনা বুলি তাই মোক কোৰ্ডিনেট কৰিলে। চ' তাই ক'লে যে এনেকুৱা মানে তাই গোটেই ষ্টৰিটো মানে মোক বুজালে যে কি কৰিব খুজি গৈ আছে। চ' কেভিন পিটাৰছন ইজ দ্য হোষ্ট, মানে মেইন হোষ্ট তেখেতে হয়। চ' হি উইল কাম ডাউন এণ্ড মানে তেখেতে গোটেই মানে ছেভ দি ৰাইনোৰ আমাৰ ইয়াতে অসমত এতিয়া কাজিৰঙাত কেনেকৈ ৰাইনোখিনি কেনেকৈ ছেভ হৈ আছে, অকল মানে বাই ফ'ৰ্চ বুলি নহয়, ষ্ট্ৰিং এৰিয়াৰ পৰা কেনেকৈ অপাৰেশ্যনখিনি চলি আছে, কেনেকৈ বেলেগ বেলেগ এৰিয়াত মানে কেনেকৈ মানুহ চবৰ ইনভলভমেণ্টো আছে, সেই বস্তুটো লাগিছিলে। চ' সেইকাৰণে তাৰপিছত মই অলপমান ৰিচাৰ্চ কৰিলোঁ, মই ৰিচাৰ্চ কৰি মই উত্তমদাৰ লগত কথা পাতিলোঁ। চ' তেনেকৈ ময়ো অলপমান ৰিচাৰ্চ কৰি পেলাই মই সিহঁতক এটা ৰিপৰ্ট দিছোঁ যে এইটো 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 বস্তু আছে। তাৰপিছত সিহঁতৰ পৰা স্ক্ৰিপ্ট এখন আহিছে। চ' সেই স্ক্ৰিপ্টমতে মানে আছিলে যে প্ৰথমতে কেভিন পিটাৰছন আহিব গুৱাহাটীত, গুৱাহাটীখন অলপমান এষ্টাব্লিছ কৰিব, গুৱাহাটীখন এষ্টাব্লিছ কৰি গুৱাহাটীৰ পৰা স্কুলৰ পৰা আপোনাৰ চাৰিটা ষ্টুডেণ্ট উঠাব, যোন চাৰিটা ষ্টুডেণ্টক কাজিৰঙালৈ গৈ তাৰে যোনকেইখন লোকেল স্কুল থাকে লোকেল স্কুলৰ ষ্টুডেণ্টছৰ লগত কোৰ্ডিনেটটো কৰোৱাব, সিহঁতৰ লগত তাৰমানে এক্সচেঞ্জ হ'ব, ইনফৰ্মেশ্যন এক্সচেঞ্জ হ'ব। কাৰণ চাওক, ইয়াতে আমাৰ অসমত থকা বা আমি টাউন এৰিয়াত থকা যোনখিনি স্কুল আছে সিহঁতৰ
জঙ্গলত কি হৈ আছে হেতু বস্তু মানে আপনি হিতে জাস্ট কিতাবৰ নলেজটো আছে হিতক আপনার মানে এক্সপেরিয়েন্সটো নাই কিন্তু সেই হিসাবে যদি চাই আপনি কাজিরঙাত থাকা যুঙ্গিখন আপনার এলপি স্কুল বা হিতর আকো হিতর তাতে লোকেল যুনটো এক্সপেরিয়েন্স আছে সেই বস্তুটো সেই দুটা মানে আপনার কোঅর্ডিনেশনটো আর এক্সচেঞ্জটো করার কারণে স্টুডেন্টসখিনিক ইনভলভ করা গৈছে আর মই মহর্ষিটো মানে চুজটো এইটো কারণে করলো কারণ ময়ো এক স্টুডেন্টস হয় মই ফার্স্ট বেচর মহর্ষি স্টুডেন্ট আসিল সো সেইটো কারণে মোৰ এক্সেসটো অলপমান সুবিধা আছিলে মই প্রিন্সিপাল ম্যামক ফোন মানে গৈ পেলাই লগ ধরে পেলাই সুদিল যে ম্যাম এনেকুৱা এনেকুৱা কৰিব পাৰিম নেকি ম্যাডামে কৈছে তই এতিয়া এক্স স্টুডেন্ট যেতিয়া আৰু তোক আৰুনো কি পাৰ্মিশ্যন দিম যি মন তাকে কৰি থাক বুলি ক'লে সো সেই হিচাপে তাৰপিছত মই তাৰে টিচাৰখিনিৰ লগত অমলান স্যার আৰু তেনেকুৱাকে কোঅৰ্ডিনেট কৰি পেলাই ইহঁতক মানে প্ৰথমতে মই এবাৰ হেৰি কৰাই লৈছিলোঁ লৈ পেলাই ইহঁতৰ মই মানে প্ৰথমতে আমি কি কৰোঁ আপোনাৰ মোবাইলতে এনেকুৱা ভিডিঅ' কৰি পেলাই মই সব অষ্ট্ৰেলিয়া পঠিয়াওঁ অষ্ট্ৰেলিয়া পঠিয়াই পেলাই তাৰপৰা সিহঁতে কেইটামান চ'ৰ্চ কৰি পেলাই থৈ দিয়ে তাৰপিছত আমাৰ বস্তুটো অলপমান ডিলে হৈ গ'ল এইটো আপোনাৰ আছিলে 2019 মানে একচুৱেলি আমি শ্বুটটো কৰিব লাগিছিলে নৱেম্বৰ বা ডিচেম্বৰ মান 2019 কৰিব লাগিছিলে যাৰ কাৰণে আমাৰ ৰেকিৰ টাইম আছিলে অক্টোবৰ মানতে যেতিয়া প্ৰথম খোলে আৰু অক্টোবৰ মানতে আমাৰ ৰেকিৰ টাইম আছিলে চ' সেইটো বস্তু গোটেইখিনি ডিলে হৈ গ'ল এনা আহিলে আপোনাৰ নৱেম্বৰ মানত এনা আহিলে অষ্ট্ৰেলিয়াৰ পৰা তাই আহিলে তাই আহি পেলাই ইয়াতে তাইক মই স্কুললৈ গ'লোঁ স্কুললৈ ইহঁতক তেতিয়া তাই ইণ্ডিভিজুৱেলি যেতিয়া মানে গোটেই ক্লাছৰুমত মই গোটেইখিনি ষ্টুডেণ্টছ বহুৱাই লৈছোঁ বহুৱাই লৈ তাৰপিছত তাই চুজ কৰিছে এইকেইটা মানে অলৰেডি আমি এনেকুৱা চ'ৰ্চ কৰোৱাই আছিলে তথাপিও গোটেইখিনি আৰু কোনোবা ভাল ওলাব পাৰে বা কিবা ওলাব পাৰে কিন্তু ইহঁতকেইটাতো আল্টিমেট মানে টু স্মাৰ্ট আৰু ইহঁত বহুত স্মাৰ্ট ষ্টুডেণ্টছ হয় চ' সেইকাৰণে এনাই ইহঁতক লৈ পেলাই চ' আমাৰ সেইখিনি গোটেইখিনি হ'ল এনা আহিল তাৰপিছত আকৌ গ'ল গৈ পেলাই তাৰপিছত ফেব্ৰুৱাৰীত গোটেই টীম আহিছে তেনে আপোনাৰ ফেব্ৰুৱাৰী নে মাৰ্চৰ 2 তাৰিখে আহি পালে নেকি অঁ যোনটো বস্তু আমাৰ হোৱা কথা আছিলে ডিচেম্বৰ জানুৱাৰী মানতে শ্বুটটো হোৱা কথা আছিলে সেইটো ডিলে হৈ গৈ পেলাই আপোনাৰ মাৰ্চমান পালে চ' মাৰ্চৰ 1 তাৰিখে সিহঁত ইয়াতে আহি পাইছে গুৱাহাটী 2-3 আমি গুৱাহাটীত শ্বুট কৰিছোঁ 4 তাৰিখে আমি কাজিৰঙা গুচি গৈছোঁ চ' কাজিৰঙাত গৈ পেলাই তাতে শ্বুটটো আৰম্ভ হ'ল সিহঁতৰ তাৰপিছত ইহঁতক আমি 5 তাৰিখ মানে মাতি পঠিয়াইছিলোঁ 5 তাৰিখ মানে ইহঁতক মাতি পঠিয়াই সেই ষ্টুডেণ্টছৰ গাঁৱৰখিনি যোনখিনি ষ্টুডেণ্টছ আছে সিহঁতৰ লগত ইণ্টাৰেক্টো হৈছিলে চ' সেই ইণ্টাৰেকশ্যনখিনি বস্তুখিনি বহুত ইম্পৰ্টেণ্ট বস্তু কাৰণ তাতে ইহঁতেও বস্তুটো শিকিছে যে আমাৰ গাঁৱত কেনেকুৱাকৈ কাৰণ যোনখিনি গাঁৱৰ ষ্টুডেণ্ট আছে গাঁৱৰ ষ্টুডেণ্টছখিনিয়ে আপোনাৰ যোনখিনি ইহঁতৰ লগত যোনখিনি ডিছকাছ কৰিছে সিহঁতে এতিয়া কৰিছে আমাৰ গাঁৱত আমাৰ যেতিয়া ঘৰৰ আগত হাতী ওলাই আমি হাতী খেদোঁ ইহঁতে নাজানে কেনেকৈ হাতী খেদে ইহঁতৰ আগত যদি হাতী ওলাই ইহঁত দৌৰিব উল্টা কৰি কিন্তু সেই তাৰে সেই ক্লাছ 6-7 ষ্টেণ্ডাৰ্ডৰ ল'ৰা ছোৱালীকেইটাই সিহঁতে তাতে গাঁৱত হাতী খেদে চ' সেই বস্তুখিনি সেই এক্সপিৰিয়েঞ্চখিনি কেনেকুৱা হয় সেই ইণ্টাৰেকশ্যনখিনি আপোনাৰ আৰু কেভিন পিটাৰছন মানে আমি এতিয়া শ্বৰ্ট মানে হেৰি মাতোঁ আৰু চবকে নিকনেম হিচাপে মাতোঁ চ' কেপি বুলি মাতোঁ আমি তাতে কেপি বুলি মানে কেপিয়ে সেই বস্তুখিনি ধুনীয়াকৈ ইহঁত দুইখিনি বস্তুৰে তাৰমানে ধুনীয়াকৈ ইণ্টাৰেকশ্যনখিনি কৰাই লৈছিলে চ' সেইকাৰণে বস্তুটো অলপমান ইণ্টাৰেষ্টিং হ'ব আপোনালোকে চালে চাগে আৰু অলপমান মানে বেছি ডিটেইলত গম পাব যে কেনেকুৱাকৈ কৰিছে কেনেকুৱা কৰিছে আৰু আমি অকল মানে অকল ষ্টুডেণ্টছ বা এইখিনিয়ে বুলি নহয় বেলেগ বেলেগ কি এৰিয়া আছে যোনচবেদি আপোনাৰ আমাৰ কাজিৰঙাখন ছেভ হৈ আছে যেনেকৈ আপোনাৰ কাজিৰঙাৰ পাৰত থকা যোনখিনি মানুহ সেই মানুহখিনিক যদি আপুনি এমপ্লয়ড নহয় সেই মানুহখিনিক যদি আপুনি এংগেজ নকৰে সেই মানুহখিনিক যদি আপোনালোকে পইচা পাতি সিহঁতে চবৰে আৰ্ণিংটোতো মাষ্ট হয় সেই আৰ্ণিংটো যদি নকৰায় সেই আৰ্ণিংটো নকৰিলে আপোনাৰ অবভিয়াছলি আপোনাৰ এইফালে জংগলৰ পৰা আপোনাৰ কাঠ চুৰ হ'ব জন্তু হ'ব চ' সেইটো কাৰণে মানে বেলেগ বেলেগ অৰ্গেনাইজেশ্যন আছে যোনে আপোনাৰ সেই ষ্ট্ৰিং এৰিয়াখিনিক লৈ পেলাইও কাম কৰি আছে আৰু জংগল এখন তেতিয়াই ছেফ থাকিব যেতিয়া আপোনাৰ বাউণ্ডেৰীটো ছেফ থাকিব আৰু বাউণ্ডেৰীত কোন আছে আমাৰ ষ্ট্ৰিং এৰিয়া মানুহখিনি আছে চ' সেই ষ্ট্ৰিং এৰিয়া মানুহখিনি যদি ঠিক থাকে তেতিয়াহ'লে আপোনাৰ অলৰেডি গোটেই জংগলখনে ছেফ হৈ থাকিব চ' মেইন আইডিয়াটো সেইটোৱে আছিলে চ' সেইকাৰণে বেলেগ বেলেগ এছপেক্টৰ থ্ৰু দি আপোনাৰ গোটেই শ্ব'টো দেখুওৱা গৈছে কেভিন পিটাৰছনে ডকুমেণ্টাৰী হোষ্ট কৰিছে নে কি তেওঁ মানে মেইন তাতে ইনভলভমেণ্টটো কি যোনটো ডকুমেণ্টাৰীটো কেভিন পিটাৰছন ইজ দ্য মেইন হোষ্ট তেখেতে গোটেই এপিছড 2টা এপিছডেই তেখেতে গোটেই হোষ্ট কৰি লৈ গৈ আছে ইনফেক্ট যোনটো আগতে আমাৰ চাউথ আফ্ৰিকাত যোনটো এপিছড আছিলে তেখেতৰে হোষ্টিং আছিলে এইটোতো কেভিন পিটাৰছনে হোষ্ট হয়
আৰু খুব ধুনীয়া এখন ডকুমেণ্টৰি তৈয়াৰ কৰিছে আৰু অহা 22 ছেপ্টেম্বৰৰ দিনৰ 1 বজাত চেভ দি ডাইনাছ ডকুমেণ্টৰিখন টেলিকাষ্ট কৰা হ'ব নেশ্যনেল জিঅ'গ্ৰাফিত আৰু নিশা 9 বজাত ৰিপিট টেলিকাষ্ট কৰা হ'ব আৰু এয়া আছিলে ছাত্ৰ ছাত্ৰীৰ লগত আমাৰ কথা বতৰণ আৰু জানিব পৰা বহুত সুখী হৈছোঁ যে অসমৰ ছাত্ৰ ছাত্ৰীয়ে এখন বাহিৰৰ বা এখন কেবিন পিটাৰ্চনৰ ডকুমেণ্টৰিত কাম কৰিবলৈ সক্ষম হৈছে ভিডিঅ' জাৰ্নেলিষ্ট আশিকা মিত্ৰৰ সৈতে মই মানৱজ্যোতি গোস্বামী আজিলৈ ইমানে বিদায় মাগিছোঁ।